এই মুহূর্তত আমাৰ হাতলৈ আহি পৰিছে এক গুৰুত্বপূৰ্ণ খবৰ যে সুস্থ অৱস্থাত আছে ঋতুল হৈকিয়া। এই মুহূৰ্তত আমি আমাৰ দৰ্শকসকলক জনাই আছো যে সুস্থ অৱস্থাত আছে ঋতুল হৈকিয়া। ONGC-ৰ লাকুৱা ৰিগৰ পৰা অপহৃত ঋতুল হৈকিয়া সন্দৰ্ভত আহিছে এই আহাৰ খবৰ। ঋতুল আলফা NSTN-ৰ কবলত থকা বুলি জনাইছে নিৰাপত্তা বাহিনীয়ে। বৰ্তমান ঋতুল হৈকিয়া নাগালেণ্ডৰ মন জিলাৰ ম্যানমাৰ সীমান্তৰ অৰণ্যত আলফাৰ লগত থকাৰ সন্দেহ কৰা হৈছে। ঋতুলক উদ্ধাৰৰ বাবে অভিযান আৰম্ভ কৰা হৈছে। শনিবাৰে ONGC-ৰ আন দুই অপহৃত মোহিনী মোহন গগৈ আৰু অলকেশ হৈকিয়াক আছাম ৰাইফলছ আৰু নাগা টেৰিটৰিয়েল আৰ্মীয়ে অভিযান চলাই উদ্ধাৰ কৰিছিল, কিন্তু কোনো সুংসূত্ৰ পোৱা নাছিল ঋতুল শইকীয়াৰ। আৰু ঋতুল শইকীয়াক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল সেনা আৰু অভিযানকাৰী দলটোৱে। কিন্তু এক খবৰ আহিছে, এক আহাৰ খবৰ আহিছে যে সুস্থ অৱস্থাত আছে ঋতুল শইকীয়া। বৰ্তমান ঋতুল শইকীয়া নাগালেণ্ডৰ মন জিলাৰ ম্যানমাৰ সীমান্তৰ অৰণ্যত আলফাৰ লগত থকাৰ সন্দেহ কৰা হৈছে। আৰু ইতিমধ্যে ঋতুল শইকীয়াক বিচাৰি অব্যাহত ৰাখিছে অভিযান, আৰক্ষী সেনাই অব্যাহত ৰাখিছে অভিযান। আৰু ইয়াৰ পোনপটীয়া সম্প্ৰচাৰৰ বাবে আমি যাবলৈ ওলাইছো আমাৰ উজনি অসমৰ বিউৰো চিফ বিকাশ মৰাণৰ কাষলৈ। বিকাশ মৰাণ, আপোনাৰ কাষলৈ আহিছো যিহেতু এটি আশাৰ খবৰ, এটি সু খবৰ আহিছে যে ঋতুল শইকীয়া বৰ্তমান আলফাৰ লগত আছে আৰু আলফাৰ লগত থকা বুলি এই খবৰ আহিছে নাগালেণ্ডৰ মন জিলাত ম্যানমাৰ সীমান্তত আছে। আৰু এটি সু খবৰ বুলি ক'ব লাগিব। বৰ্তমানো অভিযান অব্যাহত ৰাখিছে সেনা আৰক্ষীয়ে। আৰু কি তথ্য আছে আপোনাৰ হাতত? ফলৰূপী আটাইতকৈ আজি গুৰুত্বপূৰ্ণ খবৰ হৈছে যিহেতু যোৱা 21 তাৰিখে অপহৰণ কৰা ONGC-ৰ তিনিগৰাকী বিষয়া কৰ্মচাৰী, তাৰে দুগৰাকী বিষয়া কৰ্মচাৰী ইতিমধ্যে আলফা স্বাধীন আৰু NSNK গোটৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আছাম ৰাইফলছ আৰু সেনা বাহিনীয়ে। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত সন্ধানহীন হৈ আছিল ঋতুল শইকীয়া নামৰ আনগৰাকী ONGC-ৰ কৰ্মচাৰী। কিন্তু এক গোপন খবৰ ভিত্তিত আমি জানিব পাৰিছোঁ, যিহেতু ইতিমধ্যে তথ্য আহি পৰিছে যিহেতু আলফা আৰু NSNK-ৰ জিম্মাত সুৰক্ষিত অৱস্থাত ৰাখিছে ঋতুল শইকীয়া। কিন্তু তেওঁলোকে ভাৰত ম্যানমাৰ সীমান্ত যি নাগালেণ্ডৰ পৰা পাৰ হৈ তেওঁলোকে ম্যানমাৰ আলফা আৰু NSNK-ৰ যি শিবিৰ আছে এই ভ্ৰাম্যমান শিবিৰত তেওঁক লৈ যাবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। কিন্তু দুৰ্গম অঞ্চলত বৰ্তমানেও আছাম ৰাইফলছৰ 7 ছেক্টৰ 36 বেটেলিয়ন আৰু সেনাবাহিনী 73 মাউণ্টেইন ব্ৰিগেডৰ লাইপুলিৰ পৰা নিয়ন্ত্ৰণ হোৱা এটা বৃহৎ সেনা দলে ইতিমধ্যে সমগ্ৰ অঞ্চল ঘেৰাও কৰি অভিযান অব্যাহত ৰাখিছে। কিন্তু এটা কথা ক'ব লাগিব, এই মুহূৰ্তত যিহেতু আলফা স্বাধীন আৰু NSCN-ৰ প্ৰথমে আৰক্ষী তিনিগৰাকী লোক আৰু দুজন স্থানীয় অসামৰিক লোকে অপহৰণ কৰি NSCN-ৰ আলফা হাতত চমজাই দিছিল আৰু তাৰে দুগৰাকী ইতিমধ্যে আৰক্ষী লোক গ্ৰেপ্তাৰ হৈছে। শদিয়াত যোৱাকালি গ্ৰেপ্তাৰ হ'ল বসন্ত বুঢ়াগোহাঁই নামৰ যিগৰাকী মুখ্য অভিযুক্ত, যিগৰাকীয়ে নেতৃত্বতেই তিনিগৰাকী ONGC বিষয়া কৰ্মচাৰী অপহৰণ কৰিছিল। কিন্তু তাৰ পাছত তেওঁলোকে NSCN-ৰ আলফা হাতত চমজাই দিছিল আৰু তাৰ NSCN-ৰ অসমৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ মন জিলাই দি তেওঁলোকক লৈ গৈছিল। তেওঁলোকে ম্যানমাৰ আহিবলৈ লৈ গৈছিল। কিন্তু তেওঁলোকক কৃষক যি সিংখু নামৰ যিখন গাঁও, সেই গাঁওখনত আশ্ৰয় লৈ থকা অৱস্থাতে সেনা আৰু আছাম ৰাইফলছে গোপন খবৰ লাভ কৰি তাত অভিযান চলাইছিল। আৰু সেই অভিযানত আলফা আৰু NSCN-ৰ দলটো বিধ্বস্ত হৈ তেওঁলোকে ঋতুল শইকীয়াক লৈ যাবলৈ সক্ষম হৈছিল। কিন্তু বাকী দুগৰাকীক তেওঁলোকে এৰি থৈ যাবলৈ বাধ্য হৈছিল আৰু তেওঁ এই দুগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। কিন্তু যেতিয়ালৈকে ঋতুল শইকীয়া উদ্ধাৰ কৰিব নোৱাৰে তেতিয়ালৈকে আছাম ৰাইফলছ আৰু সেনাবাহিনীয়ে অভিযান অব্যাহত ৰাখিব। প্ৰয়োজন হ'লে তেওঁলোকে ম্যানমাৰৰ যি গভীৰ অৰণ্যত থকা কিছু শিবিৰলৈকে তেওঁলোকে অভিযান চলোৱা ইতিমধ্যে ভাৰতীয় সেনাবাহিনীৰ পৰা যুঁজা চলোৱা হৈছে। ৰূপলি দৰে আপুনি কৈছে যে অভিযান বৰ্তমানো অব্যাহত ৰাখিছে সেনাই, অব্যাহত ৰাখিছে আৰক্ষীয়ে, বৰ্তমানো সেই অঞ্চলত অভিযান অব্যাহত ৰাখিছে ঋতুল শইকীয়াক বিচাৰি। নাগালেণ্ডৰ মন জিলাৰ গাঁওবাসীয়েও এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে। হয় ৰূপলি, এটা কথা ক'ব লাগিব, এই মুহূৰ্তত যিহেতু সমগ্ৰ এই অঞ্চলজুৰি ইতিমধ্যে স্থানীয় যিসকল লোক আছে আৰু নাগালেণ্ডৰ যিসকল লোক আছে তেওঁলোকে যথেষ্ট সহযোগ আগবঢ়াইছে আছাম ৰাইফল আৰু সেনাবাহিনীৰ যি অভিযান। আৰু ইয়াৰ উপৰিও অসমৰ বিভিন্ন দল সংগঠন আৰু বিভিন্ন স্থানীয় যিসকল লোক আছে, ঋতুল শইকীয়াৰ পৰিয়াল আছে, তেওঁলোকে বাৰম্বাৰ অনুৰোধ জনাইছে আলফা স্বাধীনক যে প্ৰকৃততে ঋতুল শইকীয়া ক'ত আছে সেয়া তেওঁলোকে জনাব লাগে বা পৰিয়ালৰ লোকক তেওঁলোকে সেই খবৰ প্ৰেৰণ কৰিব লাগে। কিন্তু ঋতুল শইকীয়াৰ যি নিৰাপত্তাৰ স্বাৰ্থতে আলফা স্বাধীন আৰু NSCN-ৰ তৰফৰ পৰা ক'ত আছে বা কেনেধৰণে আছে সেই সম্পৰ্কে ইতিমধ্যে অৱগত কৰা নাই, যিহেতু সেই স্থানত সেনাবাহিনীৰ অভিযান অব্যাহত আছে আৰু তেওঁলোকে সেনাবাহিনীৰ যি অভিযান আৰু সেনাই যি ঠাই অঞ্চল দুৰ্গম অঞ্চলক ঘেৰাও কৰি ৰাখিছে সেই অঞ্চলত তেওঁলোকে য'ত গোপনে আত্মগোপন কৰিছে সেই অঞ্চলৰ অভিযান হ'লে ঋতুল শইকীয়া বা আলফা NSCN-ৰ দলটো ধাৰাসায় হ'ব পাৰে বুলি তেওঁলোকে সেই তথ্য
প্ৰেৰণ কৰে যেতিয়া তেওঁলোকে ৰিটল হক্কাক মিয়ানমাৰৰ জি এন এছ এন আৰু আলফা ভাইমান হিবিলৈ লৈ উপস্থিত হ'বগৈ তাৰ পাছতে আলফা স্বাধীনৰ ভাই সম্ভৱতঃ তেওঁলোকে তেওঁলোকৰ সংবাদ মাধ্যমৰ যোগেদি প্ৰেৰণ কৰাৰ সম্ভাৱনা আছে কিন্তু এই মুহূৰ্তত এটা কথা অতি গুৰুত্বপূৰ্ণ খবৰ আজি যিহেতু ৰিতুল শইকীয়া বৰ্তমানে সুৰক্ষিত আছে এন এছ এন আৰু আলফা স্বাধীনৰ কবলত আছে কিন্তু এই এন এছ এন আৰু আলফা স্বাধীনৰ কবলৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে ভাৰতীয় সেনাবাহিনীৰো 36 আছাম ৰাইফলছৰ যি বেটেলিয়ন আছে 7 ছেক্টৰৰ পৰা তেওঁলোকক নিয়ন্ত্ৰণ কৰাত এই অভিযান কিন্তু দিনে নিশা অব্যাহত আছে লগতে যি ভাৰতীয় সেনাবাহিনীৰ যি পেৰা স্পেচিয়েল ফৰ্চ যি আটাইতকৈ শক্তিশালী যি ফৰ্চ তেওঁলোকক তাত এই অভিযানত ব্যৱহাৰ কৰা হৈছে ৰূপলী হয় ধন্যবাদ জনাইছোঁ বিকাশ মৰণ আপুনি আমাক সবিশেষ তথ্য জনোৱাৰ বাবে এক আশাৰ খবৰ যে ৰিতুল শইকীয়া বৰ্তমানো সুস্থ হৈ আছে আলফা আৰু এন এছ চি এনৰ কবলত থকা বুলি জানিবলৈ দিছে নিৰাপত্তা বাহিনীয়ে ধন্যবাদ জনাইছোঁ।